আজি আমি অকণমান লাইক ৰেপচাৰ অফ দ্য চাৰ্চৰ বিষয়ে আমি কথা পাতিম অকে আজিৰ ছেশ্যনত। চ' আমি দ্য ডাইৰেক্ট ইংলিছ ৱৰ্ড যিটো আমি ৰেপচাৰ বুলি ব্যৱহাৰ কৰি আছোঁ, আৰু এই ৰেপচাৰ শব্দটো বাইবেলত একচুৱেলি ডিৰেক্টলি ক'তো পোৱা নাযায়, বাট ইয়াৰ কনচেপ্ট পোৱা যায় একচুৱেলি লাইক ট্ৰিনিটি, যেনেকৈ ট্ৰিনিটি এই কনচেপ্টটো বুলি কৈছে বাইবেলত ক'ত ইয়াৰ ট্ৰিনিটি শব্দটো আমি বাইবেলত পোৱা নাই, বাট আমি জানো যে আৱাৰ গড ইজ এন ট্ৰিনিউন গড একচুৱেলি। আৰু ইয়াৰ বহুত এক্সাম্পল আছে, বাট এটা এক্সাম্পল যদি মই আপোনাক কওঁ, যেতিয়া যীশুখ্ৰীষ্টৰ বাপ্তিস্ম হৈছিলে আৰু তেওঁ সেই জৰ্ডন নদীত আছিলে আৰু এটা মাত শুনা গৈছিলে, আকাশৰ পৰা এটা মাত আহিছিলে, এওঁ মোৰ প্ৰিয় পুত্ৰ, দেটছ দ্য ফাদাৰ গড একচুৱেলি, পিতৃ ঈশ্বৰ ভইচ কৈছে যে এওঁ মোৰ প্ৰিয় পুত্ৰ, আৰু তাত বুলি কৈছে কপৰ নিচিনাকৈ এক আত্মা বুলি কৈছে, পবিত্ৰ আত্মা তাৰ ওপৰত নামি আহিছিলে। চ' চি দ্য কম্বিনেশ্যন, দে আৰ দ্য ট্ৰিনিটি, ফাদাৰ গড, দ্য ডাভ যিটো আমি ৰিপ্ৰেজেণ্ট কৰিছোঁ, দ্য হোলি স্পিৰিট এণ্ড দ্য চান ইন দ্য ৰিভাৰ বুলি কৈছে, তেওঁ জৰ্ডন নদীত আছিলে। অ'কে, লাইক দেট দেট এই যিটো ৰেপচাৰ শব্দটো আমি একজেক্টলি নাপালেও ইয়াৰ যিটো গ্ৰীক শব্দ হয় হাৰপাজো বুলি কৈছে, আৰু ইয়াৰ যিটো লেটিন শব্দ হয় ইয়াক ৰেপচাৰো বুলি কোৱা হৈছে। ইয়াৰ মিনিংটো হৈছে স্নেচ আৱে, এণ্ড স্নেচ আৱে মানে টেকেন আৱে ছাডেনলি, হঠাতে বুলি কৈছে আপোনাক ক'ৰবালৈ উঠাই লৈ যোৱা, একচুৱেলি হঠাতে আপুনি ক'ৰবাৰ পৰা নাইকিয়া হৈ যোৱা, দেটছ দ্য মিনিং। ৰেপচাৰ শব্দটোৰ অৰ্থ হৈছে ছাডেনলি আপুনি নাইকিয়া হৈ যোৱা, বা ছাডেনলি নাইকিয়া হৈ যোৱাৰ লগে লগে আমি লাইক বেলেগ লাইক কওঁ যে ইয়াক আপোনাক ছাডেনলি
এটা ঠাইৰ পৰা উঠাই লৈ যোৱা এই কথাটোৱে বুজাই আছে অ'কে সো আমি যদি ডিফাইন কৰোঁ তেতিয়াহ'লে আমি ইংৰাজীত এনেকৈ ক'ব পাৰিম ৰেপচাৰ ইজ এ বিব্লিকেল প্ৰফেটিক ইভেণ্ট ডেট উইল টেক প্লেচ অন আৰ্থ অৰ্থাৎ ৰেপচাৰ হৈছে এটা বাইবেলৰ এটা প্ৰফেটিক ঘটনা ভৱিষ্যতবাণীৰ দ্বাৰা কোৱা এটা ঘটনা যিটো পৃথিৱীত ঘটিবলগীয়া আছে এট এনি মমেণ্ট যিকোনো সময়ত ৱেৰ য'ত বুলি কৈছে দ্য ব্ৰাইড অফ খ্ৰাইষ্ট খ্ৰীষ্টৰ কন্যাৰূপী মণ্ডলীক তেওঁৰ মেঘৰথত তুলি লৈ যোৱা হ'ব আৰু বিফৰ দ্য ট্ৰিবুলেশ্যন অফ ছেভেন ইয়াৰ্ছ বিফৰ দ্য মহাক্লেশৰ যি 7 বছৰ কাল আছে তাৰ আগতে তেওঁক উঠাই লৈ যোৱা হ'ব মেঘৰথত আৰু আমি সেই সময়ৰ পৰা প্ৰভু যীশুৰ লগত সদাদিনলৈকে থাকিম একচুৱেলি তো আমি ইয়াক কৈছোঁ ডিফাইন কৰিছোঁ যে ৰেপচাৰ ইজ এ প্ৰফেটিক ইভেণ্ট যিকোনো সময়ত ঘটিব পাৰে আৰু যিসকল বিশ্বাসী পৃথিৱীত আছে তেওঁক মেঘৰথত তুলি লৈ যোৱা হ'ব এটলিষ্ট বুলি কৈছে ট্ৰিবুলেশ্যনৰ আগত অ'কে আৰু এই ৰেপচাৰ শব্দটো আমি যদি চাওঁ তেতিয়াহ'লে অকল ভাবিব পাৰোঁ যে মেবি অকল এটা সময়ত হৈছে নহয় বাইবেলত বিভিন্ন সময়ত ৰেপচাৰৰ ঘটনা ঘটিছে বাট ৰেপচাৰ অফ দ্য চাৰ্চে হোৱা নাই একচুৱেলি অ'কে চ' ফৰ এক্সাম্পল যদি আমি চাওঁ তেতিয়াহ'লে ইনোক বুলি কৈছে বাইবেলে কৈছে আনোক হানোক ইয়াত বাইবেলে এনেকৈ কৈছে জেনেচিছ 5:24 এনোক ৱাক উইথ গড এণ্ড হি ৱাজ নট ফাউণ্ড ফৰ গড টুক হিম বুলি কৈছে অ'কে বাইবেলে কৈছে যে আনোক বিশ্বাসী আছিলে ঈশ্বৰৰ লগত আছিলে আৰু তেওঁক পোৱা নগ'ল আৰু ঈশ্বৰে তাক উঠাই লৈ গ'ল বুলি কৈছে দেন আমি ইলাইজা আমাক যাক আমি ইলিয়া বুলি কওঁ অ'কে ইলাইজা আৰু তেওঁ বুলি কৈছে ছেকেণ্ড কিং 2:11 পদত এনেকৈ কৈছে তেওঁবিলাকে এইদৰে কথা বতৰা হৈ গৈ থাকোঁতেই অগ্নিময় এখন ৰথ আৰু অগ্নিময় ঘোঁৰা ওলাই আহি তেওঁবিলাক দুজনক পৃথক কৰিলে তেওঁবিলাক দুজন মানে ইলিয়া আৰু ইলিছা একচুৱেলি তেওঁৰ যি শিষ্য আছিলে ইলিছা আৰু তেওঁ দুজনক পৃথক কৰিলে আৰু ইলিয়া বুলি কৈছে ধুমুহা বতাহত স্বৰ্গলৈ উঠিল বুলি কৈছে অ'কে ছাডেনলি তেওঁবিলাকক তাৰ পৰা উঠাই লৈ যোৱা হ'ল দেন আমি যীশুখ্ৰীষ্টকো দেখিছোঁ শিষ্যবিলাকৰ লগত কথা পাতি থাকোঁতেই মেঘৰথত তেওঁক তুলি লৈ যোৱা হ'ল দেন আমি পৌলক দেখিছোঁ একচুৱেলি 2 Corinthians 12:2-4 পদত তেওঁ এনেকৈ কৈছে যে শৰীৰে নে নি শৰীৰে বুলি কৈছে মই নাজানো কিন্তু মোক তৃতীয় স্বৰ্গলৈ তুলি নিয়া হৈছিলে বুলি কৈছে ইন দ্য বডি অৰ উইদাউট বডি আই ৱাজ টেকেন আপ টু দ্য থাৰ্ড হেভেন বুলি কৈছে অ'কে চ' এইবিলাক হৈছে এক্সাম্পল অফ দ্য ৰেপচাৰ অ'কে ৰেপচাৰ বাইবেলত অলৰেডি ঘটিছে বাট আমি যদি চাওঁ যে ৰেপচাৰ অফ দ্য চাৰ্চ আমাৰ ডিছকাশ্যন পইণ্টটো হৈছে ৰেপচাৰ অফ দ্য চাৰ্চ চ' ৱেন আমি আমি যেতিয়া পৌলে এই কথাষাৰ উল্লেখ কৰিছে প্ৰথম থিচলনকীয়া 4:16-17 লেটছ গ' দেয়াৰ এনে এনেকৈ লিখিছে কাৰণ জয়ধ্বনি প্ৰধান স্বৰ্গদূতৰ মাত আৰু ঈশ্বৰৰ তুৰী বাদ্যে সৈতে প্ৰভু নিজে স্বৰ্গৰ পৰা নামি আহিব আৰু খ্ৰীষ্টৰ আশ্ৰয়ত মৰা লোকবিলাকে প্ৰথমে উঠিব প্ৰেজ দ্য লৰ্ড হাললুইয়া চ' পৌল যেতিয়া থিচলনকীয়া এই পত্ৰখন লিখিছিলে আৰু তাৰ আগত একচুৱেলি লিখাৰ আগতে তেওঁ এটা মিছন ট্ৰিপত আছিলে কাৰণ তেওঁ মিছনেৰী আছিলে আপষ্টল আছিলে চ' তেওঁ মিছনেৰী টৌৰবিলাকো আছিলে আৰু সেই টৌৰত যাওঁতে একচুৱেলি তেওঁ এটা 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 টৌৰত যাওঁতে তেওঁ এদিন থিচলনকীয়াত থাকিবলগীয়া হৈ গ'ল একচুৱেলি আৰু সেই থিচলনকীয়াত অলমষ্ট হিষ্ট্ৰীয়ে ৰেকৰ্ড কৰিছে যে অলমষ্ট 3 weeks 3 সপ্তাহমান তেওঁ থিচলনকীয়া ঠাইত থাকিছিলে আৰু তাত যেতিয়া তেওঁ আছিলে তো সেই বিশ্বাসীসকলক নতুনকৈ বিশ্বাসীসকলক তেওঁ যীশুখ্ৰীষ্টৰ দ্বিতীয় আগমনৰ বিষয়ে কৈছিলে আৰু স্পেচিয়েলি তেওঁ ৰেপচাৰৰ বিষয়ে কৈ আছিলে তেওঁলোকক কৈছে যে যীশুখ্ৰীষ্ট আহিব আমি সকলোৱেতো নিদ্ৰিত নহ'ম কিন্তু যিবিলাকে অৱশিষ্ট থাকিব আমাক তুলি লৈ যোৱা হ'ব তো সেই নতুন বিলিভাৰ্ছবিলাকে তেওঁলোকে ৰেপচাৰৰ মেছেজ শুনিলে ডেট মিন তেওঁলোকে ভাবিলে যে অ'কে যীশুখ্ৰীষ্টই আহিব আৰু আমাক মেঘৰথত তুলি লৈ যাব চ' দে বিলিভড একচুৱেলি তেওঁলোকে বিশ্বাস কৰিলে আৰু যেতিয়া পৌল তাৰ পৰা গ'ল আৰু তেওঁলোকে আশা কৰি পেলাই তেওঁলোকে মেবি ঈশ্বৰক ধন্যবাদ দিছে কাৰণ তেওঁ কৈছে যে পিছতহে তেওঁ সেই চিঠিখন লিখিছে আৰু তেওঁলোকক মেবি চিঠি লিখাৰ আগতো কৈ থৈ গৈছিলে যে তোমালোকে এই কথাবিলাক সদায় আনন্দ কৰি থাকিবা এজনে সিজনক সান্ত্বনা দি থাকিবা বুলি কৈছে কাৰণ তোমাৰ আমাক বুলি কৈছে প্ৰভু যীশুৱে আমাক তেওঁ স্বৰ্গলৈ তুলি নিব মেঘৰথত আৰু তাৰ পিছত বুলি কৈছে তাত তেওঁলোকৰ কিছুমান বিশ্বাসী মৰিবলৈ আৰম্ভ কৰিলে এতিয়া কিছুমান মৰিছে আৰু তেতিয়া তেওঁলোকে কনফিউজ হৈছে একচুৱেলি আৰু তেওঁলোকে মেবি ভাবিছে যে এই ৰেপচাৰ কথাটো আমি ভালকৈ নুবুজিলোঁ নে কিবা মানে ৰেপচাৰ আমি মিছ কৰি দিলোঁ একচুৱেলি আৰু সেইকাৰণে তেওঁলোকে পৌলক সুধি পঠিয়ালে বুলি কৈছে আৰু তেতিয়া তেওঁলোকৰ সেই কনফিউজনবিলাক গুচাবৰ কাৰণে পৌলে একচুৱেলি স্পেচিয়েলি ফাৰ্ষ্ট থিচলনকীয়ান যদি আমি পঢ়িম 5 chapters তেওঁ প্ৰতিটো চেপ্টাৰতে একচুৱেলি চেপ্টাৰতে তেওঁ ডিল কৰিছে যে ৰেপচাৰ অফ দ্য চাৰ্চ একচুৱেলি এইটো কনচেপ্ট দিছে আৰু আমি যদি 2 Thessalonians পঢ়িম তেতিয়াহ'লে এইটো 2nd coming অফ খ্ৰাইষ্ট হয় একচুৱেলি গ্লৰিয়াছ এপিয়াৰিং অফ খ্ৰাইষ্টৰ বিষয়ে 2 Thessalonians তেওঁ এক্সপ্লেইন কৰিছে বাট 1 Thessalonians তেওঁ কৈছে যে তেওঁলোকক আমি যদি 14 পদ পঢ়িম তাত কৈছে
কিয়নো যীশু মৰি পুনৰাই উঠিল ইয়াক যদি আমি বিশ্বাস কৰোঁ তেন্তে জানো যে ঈশ্বৰে যীশুৰ আশ্ৰয়ত নিদিত্ব হোৱাবিলাককো সেইদৰে তেওঁৰ লগত লৈ যাব। এইকাৰণে প্ৰভুৰ বাক্যৰ দ্বাৰাই আমি তোমালোকক এই কথা কৈছোঁ যে আমি যিমান জীৱিত লোক প্ৰভুৰ আগমনলৈকে অৱশিষ্ট থাকিম আমি সেই নিদিত্ব লোকবিলাকতকৈ কোনোমতে আগ নহ'ম বুলি কৈছে। আৰু তেতিয়া তেওঁ পত্ৰ বিৰাট জৰিয়তে জনাইছে ঠিক আছে, মেবি তেওঁ কৈছে যে মই তোমালোকক সেই কথাটো ক'বলৈ পাহৰিলোঁ। আৰু সেইকাৰণে এই কথাটো কৈছোঁ যে আমি প্ৰত্যেকেই বুলি কৈছে যীশুখ্ৰীষ্টৰ এই মেঘৰথৰ সময়লৈকে আমি সকলোৱে জীয়াই নাথাকিম, কিন্তু কিছুমানে নিদৃত্ব হ'ব। আৰু সেইকাৰণে আমাৰ এটা ব্লেছেড হোপ আছে বুলি কৈছে, কাৰণ আমি যদিও নিদৃত্ব হৈ যাম আৰু যিবিলাকে আমি অৱশিষ্ট থাকিম, আমি যিদিনাখন প্ৰভু যীশু মেঘৰথত আহিব আমাক তুলি নিয়া হ'ব, কিন্তু আমাৰ আগত বুলি কৈছে সেই নিদৃত্ব মানুহবিলাকে পুনৰ জি উঠিব। প্ৰাইজ দ্য লৰ্ড। চ' এইটো যিটো ভাৰ্চ আছে 16, আৰু ইয়াত এটা প্ৰশ্ন সদায় আমাৰ ওচৰত আহে আৰু মোকো বহুত বাৰ মানুহে সুধিছে একচুৱেলি, আৰু ইয়াক আমাক অলপ কনফিউজ কৰে, কাৰণ ইয়াত লিখা আছে আৰু খ্ৰীষ্টৰ আশ্ৰয়ত মৰা লোকবিলাকেই প্ৰথমে উঠিব। তো প্ৰশ্নটো হৈছে যে যদি খ্ৰীষ্টৰ আশ্ৰয়ত মৰা লোকবিলাকে মানে খ্ৰীষ্টত বিশ্বাস কৰা মানুহবিলাকে প্ৰথমে উঠিব, তাৰ মানে সি মৰিলে ক'ত যায় একচুৱেলি? তো এইটোৱে প্ৰশ্ন হয় আমাৰ কেতিয়াবা যে সি মৰিলে, আমিতো বিলিভ কৰোঁ তেওঁ স্বৰ্গলৈ যায় বুলি, কিন্তু ইয়াত বাইকৰ মতে কেতিয়াবা আমি উল্টা বুজোঁ আৰু ভাবোঁ যে ইয়াততো লিখা আছে তেওঁলোকে ক'তবা আছে উঠিব হয় একচুৱেলি। বাট ইয়াত আমি যদি চাওঁ তেতিয়াহ'লে আমি যদি পুৰণা নিয়মত চাওঁ, আমি যদি কাহিনীটো মনত পেলাওঁ ধনী ৰজা আৰু লাজাৰৰ কাহিনী, আৰু যাক যীশুৱে এক্সপ্লেইন কৰিছিলে, আৰু তাত আমি কৈছোঁ যে যেতিয়া অল্ড টেষ্টামেণ্টত ৰাইচিয়াছ মানুহবিলাকে মৰিছিলে একচুৱেলি তেওঁলোকে পেৰাডাইজত গৈছিলে, অ'কে, আৰু যিবিলাকে বেয়া কাম কৰিছিলে একচুৱেলি আৰু তেওঁবিলাকে চিয়লত গৈছিলে বুলি কৈছে, চিয়ল, আৰু যাক আমি নতুন আমাৰ গ্ৰীক ভাষাত আমি হেডিছ বুলি কৈছোঁ, তাক হেল বুলি বুজোৱা হয় একচুৱেলি। আৰু আমি সেই কাহিনীটোত গম পাইছোঁ যে ধনী ৰজাই বুলি কৈছে ওপৰলৈ আব্ৰাহামৰ কোলাত বুলি কৈছে লাজাৰক দেখিছে, আৰু তাত এটা ডাঙৰ গেপ আছিলে একচুৱেলি, অ'কে। বাট যেতিয়া আমি খ্ৰীষ্টত বিশ্বাসীসকলে মৃত্যু হওঁ বুলি কৈছে, তো পৌলে এক্সপ্লেইন কৰিছে আমি ক'ত যাওঁ একচুৱেলি, অ'কে। তো আপুনি কনফিউজ হ'ব নালাগে, ইয়াত কৈছে 2 কৰিন্থিয়ান 5:8 ইয়াত কৈছে আমি হাহিয়াল যে হৈছোৱেই শৰীৰৰ পৰা দূৰত আৰু প্ৰভুৰ লগত নিবাস কৰাত ভাল দেখিছোঁ বুলি কৈছে। ইংৰাজী অকণমান বেছি ক্লেৰিফাই কৰিছে, উই আৰ কনফিডেণ্ট বুলি কৈছে, একদম কনফিডেণ্ট আছোঁ আমি বুলি কৈছে, য়েছ ৱেল প্লিজ ৰাদাৰ টু বি এবচেণ্ট ফ্ৰম দ্য বডি বুলি কৈছে, আমি শৰীৰৰ পৰা ওলাই যাবলৈ আমি ভাল পাম বুলি কৈছে, এণ্ড টু বি প্ৰেজেণ্ট উইথ দ্য লৰ্ড বুলি কৈছে, আমি ঈশ্বৰৰ উপস্থিতিত থাকিবলৈ ভাল পাম। চ' দেট মিনছ ৱেন উই ডাই, আমি খ্ৰীষ্টত যেতিয়া আশ্ৰয় লৈছোঁ আৰু যদি আপোনাৰ মৃত্যু হয়, ইউ গ' টু দ্য প্ৰেজেঞ্চ অফ গড, অ'কে। স্বৰ্গ বুলিতো লিখা নাই, কিন্তু আপুনি গম পাব লাগে যীশুৰ উপস্থিতিত যায় যদি যীশু য'ত থাকে তাতে আপুনি যাব। প্ৰাইজ দ্য লৰ্ড, আমেন, অ'কে। দেন পৌলছে, তাৰপিছত পৌলে কৈছে হু উই আৰ এলাইভ, যিমানে আমি জীৱিত থাকিম উই উইল মিট দ্য লৰ্ড ইন দ্য এয়াৰ বুলি কৈছে, আমি তেওঁক মেঘৰথত আকাশত লগ পাম, এণ্ড বি উইথ হিম ফৰ এভাৰ বুলি কৈছে, আমি তেওঁৰ লগত চিৰকাললৈকে থাকিম। আৰু এই যিটো ৰেপচাৰৰ ঘটনা ঘটিব এই সময়ত বুলি কৈছে আমাৰ যি মৃত্যু বডি আছিলে, কাৰণ আমি খ্ৰীষ্টৰ আশ্ৰয়ত যেতিয়া মৰিলোঁ আমাৰ আত্মা আৰু প্ৰাণ যীশুৰ উপস্থিতিলৈ গ'ল, আৰু তাত এটা আমি ঈশ্বৰৰ উপস্থিতিৰে আমি কেনেকুৱা ধৰণৰ বডি পাইছোঁ মই তাক নাজানো, বাট দেট কৈছে যে আমাৰ যিটো বডি থাকি গ'ল একচুৱেলি আপোনাৰ একজেক্ট বডি যিদিনাখন তুৰি বাজিব বুলি কৈছে, আমি ৰূপান্তৰিত হোৱাৰ আগতে এই বডিবিলাক বুলি কৈছে উঠিব গ্ৰেভৰ পৰা, একজেক্টলি আপোনাৰ বডি, বাট ইট উইল বি এ গ্লৰিফাইড বডি বুলি কৈছে, এনেকুৱা মাংস আৰু দেখাত আপুনি মেবি তেনেকুৱাই হ'ব মই নাজানো একজেক্টলি, বাট সেইদিনাখন আমি যেতিয়া লগ পাম তেতিয়া আপুনি গম পাব, বাট এতিয়া কৈছে যে ইট উইল বি গ্লৰিফাইড বডি, অক্ষয় শৰীৰ হ'ব বুলি কৈছে, কেতিয়াও ক্ষয় হৈ নাযাব, অ'কে। চ' ইন 1 কৰিন্থিয়ান 15:52 প্ৰথম কৰিন্থিয়া 15:51-52 পৌলে এক্সপ্লেইন কৰিছে, তেওঁলোকক কৈছে যে মই তোমালোকক এটা মিষ্ট্ৰী কওঁ বুলি কৈছে, এটা মানে নিগুড় তত্ত্ব কওঁ বুলি কৈছে, আমি চব মানুহ নমৰিম বুলি কৈছে, অ'কে, কিন্তু যিবিলাক মৰিব তেওঁলোকে উঠিব বুলি কৈছে সেইদিনাখন, কিন্তু আমি যিমানে থাকিম ৰূপান্তৰিত হ'ম বুলি কৈছে, চকুৰ তিলকত বুলি কৈছে, চকুৰ প্ৰচাৰতে আমি ৰূপান্তৰিত হৈ যাম, অ'কে। আৰু এই কথাষাৰ যীশুখ্ৰীষ্ট নিজেই কৈ থৈ গৈছে, আমি যদি মেথিও পঢ়িম একচুৱেলি মঠি 24:27 যদি পঢ়িম তেতিয়া কৈছে কিয়নো বিজুলীয়ে যেনেকৈ পূবফালৰ পৰা ওলাই আৰু পশ্চিমফাললৈকে প্ৰকাশ কৰে সেইদৰে মানুহৰ পুত্ৰৰ আগমন হ'ব বুলি কৈছে, অ'কে। বিজুলী যেনেকৈ এটা চকুৰ প্ৰচাৰতে বুলি কৈছে পূবৰ পৰা পশ্চিমলৈ গুচি যায়, লাইক ডেট বুলি কৈছে যীশুখ্ৰীষ্টৰ আগমনটো মানে ৰেপচাৰৰটো হ'ব বুলি কৈছে, এইটো ছেকেণ্ড কামিং নহয়, কিন্তু ছেকেণ্ড কামিঙতো সকলো মানুহে তেওঁক দেখিব একচুৱেলি, আপুনি ফটো তুলিব পাৰিব চাগে সেইদিনাখন, হয়নে? কিন্তু প্ৰথমবাৰত নোৱাৰিব আপুনি একচুৱেলি, প্ৰাইজ গড, হালেলুয়া, অ'কে। আৰু সেইকাৰণে যীশুও কৈছে যে ৱাচফুল, বি ৱাচফুল বুলি কৈছে, তোমালোকে পৰ দি চাই থাকিবা বুলি কৈছে, 44 কৈছে এতেকে তোমালোকে যুগুত হৈ থাকা, কিয়নো যি সময়ত তোমালোকে নাভাবা সেই সময়তে মানুহৰ পুত্ৰ আহিব বুলি কৈছে, অ'কে, কাৰণ তুমি নাজানিবা বুলি কৈছে, যুগুত হৈ নাথাকিলে আপুনি গম নাপাব, কাৰণ প্ৰথম থেচালনিকীয়া 5:8 যেতিয়া আমি পঢ়িম পৌলে কৈছে যে
প্ৰভু যীশুখ্ৰীষ্ট আমাৰ কাৰণে চুৰ হ'বলৈ আমিতো আন্ধাৰত থকা নাই বুলি কৈছে। ডেট মিনছ যীশু সেইটো কথাই কৈছে যে যদি তুমি যুগুত নাথাকা তেতিয়াহ'লে তোমালোকৰ কাৰণে মই চুৰ নিচিনা হৈ যাম, বা যদি আমি যুগুত থাকোঁ তেতিয়াহ'লে আমি গম পাম একচুৱেলি যে যীশুখ্ৰীষ্ট আহি আছে। ৰেপচাৰ অৰ্থাৎ আমি যদিও একজেক্ট ডেট নাজানো, আমি ছিজনটো গম পাম একচুৱেলি। আৰু আমি এতিয়া হাই টাইমত আছোঁ চাৰ্চ একচুৱেলি, আমি যিটো সময়ত বাস কৰি আছোঁ। ৰেপচাৰ কেন হেপেন এনি টাইম। অ'কে, চ' আমি যদি মঠি লিখা 24:25 অধ্যায় পঢ়িম, তাত কনফিউজন কেইটামান আছে, মই অকণমান আপোনাক ক্লিয়াৰ কৰিবলৈ ট্ৰাই কৰিম। চ' তাত যীশুখ্ৰীষ্টই যি ঘটনাবিলাকৰ কথা পাতিছে, 24:25 আপুনি মনত ৰাখক যে এটা ছেশ্যন আছিলে তেওঁৰ শিষ্যবিলাকৰ লগত, তেওঁলোকে বহিছিলে আৰু এই কথাটো তেওঁলোকে ডিছকাশ্যন কৰিছিলে। আৰু তাত যীশুৱে মাত্ৰ 3 কথাৰ উত্তৰ দিবলৈ ট্ৰাই কৰিছে গোটেই কথাটোত, কাৰণ তেওঁলোকৰ প্ৰশ্ন আছিলে জেৰুচালেম মন্দিৰ কেতিয়া শেষ হ'ব, যীশুখ্ৰীষ্ট অহাৰ তোমাৰ অহাৰ চিন কি হ'ব, আৰু পৃথিৱী শেষ হোৱাৰ চিন কি হ'ব। আৰু সেই 3 প্ৰশ্নৰ উত্তৰ ভিত্তিতেই যীশুখ্ৰীষ্টই সকলো উত্তৰটো দিছিলে। আৰু তাত তেওঁ সেইকাৰণে কি কি ডিল কৰিছে একচুৱেলি, তাত তেওঁ ইজৰাইলৰ ধ্বংসৰ বিষয়ে কৈছে, কাৰণ 2 কৈছে যে ইয়াৰ ওপৰত এনেকুৱা জেৰুচালেম মন্দিৰবোৰ ধ্বংস, মানে জেৰুচালেম মন্দিৰ ধ্বংস হোৱা মানে ইজৰাইল ধ্বংস হোৱা একচুৱেলি। দেন ছাইন অফ দ্য হিজ ছেকেণ্ড কামিং, তেওঁৰ দ্বিতীয় আগমন, মানে মানুহৰ পুত্ৰ যেতিয়া আকাশত আহিব সকলো মানুহে দেখিব, সেইটো ছেকেণ্ড কামিঙৰ কথা কৈছে। আৰু ইয়াৰ চিনবিলাকৰ কথা কৈছে, দেন ৰেপচাৰৰ কথা কৈছে তাত একচুৱেলি। অ'কে, তাত ৰেপচাৰৰ কাহিনী আছে, কাৰণ আপুনি যদি 10 কইনাৰ যিটো কাহিনী পঢ়ি আছে সেইটো ৰেপচাৰৰ লগত জড়িত হৈ আছে। অ'কে, দেন আমি যদি মঠি লিখা 32:44 অধ্যায়লৈকে পঢ়িম, তাতো এইটো ৰেপচাৰৰ কাহিনী হয় একচুৱেলি। অ'কে, দেন ট্ৰিবুলেশ্যনৰ কথা উল্লেখ আছে তাত, আমি 24:21 পঢ়িম, তাত কৈছে যে পৃথিৱীত না কেতিয়াবা এনেকুৱা ক্লেক হৈছিলে আৰু না কেতিয়াবা হ'ব বুলি কৈছে। অ'কে, মহাক্লেকৰ কথা উল্লেখ আছে। দেন জাজমেণ্ট অফ দ্য নেশ্যনৰ কথা আছে একচুৱেলি, জাজমেণ্ট অফ দ্য নেশ্যন, অৰ্থাৎ আমি যদি 25:31-46 পঢ়োঁ, তাত একচুৱেলি সেই জাতিবিলাকক যে ন্যায় কৰা হ'ব তাৰ কথা যীশুৱে উল্লেখ কৰিছে। আৰু তাৰপিছত জাজমেণ্ট অফ দ্য বিলিভাৰ্ছৰ কথা উল্লেখ আছে, 25:14-23 আমি পঢ়িম, তাত গাগৰীৰ কথা উল্লেখ কৰিছে, 3 দাসৰ কথা তেওঁ উল্লেখ কৰিছে। আৰু তাত কৈছে যে তেওঁলোকে যিবিলাকে প্ৰফিট কৰিলে, তেওঁলোকক যি দায়িত্ব দিয়া আছিলে, তাৰ যিবিলাকে ভাল কাম কৰিলে, তাক চাব্বাছ উত্তম বিশ্বাসী দাস বুলি কৈছে। আহা, তোমালোকে মোৰ আৰু ঈশ্বৰৰ ৰাজ্য যি স্থাপন কৰা হৈছে তাৰ তোমালোকে ভাগী হোৱা। ডেট মিনছ যীশুখ্ৰীষ্টৰ সুধৰ আসনত, আমি ৰেপচাৰৰ পিছত একচুৱেলি যীশুখ্ৰীষ্টৰ সুধৰ আসনত থিয় হ'ম ফৰ দ্য ৰিৱাৰ্ডছ একচুৱেলি। তো তাৰ বিষয়ে উল্লেখ কৰিছে। এণ্ড তাৰ আমি যদি 29-30 পঢ়িম, তেতিয়াহ'লে তাত যীশুখ্ৰীষ্টৰ মহাপ্ৰতাপৰে অহা যিটো চিন বুলি কৈছে তাৰ বিষয়ে উল্লেখ কৰিছে, কাৰণ তাত আছে, কিন্তু সেই কালৰ ক্লেখৰ পাছতেই সূৰ্য আন্ধাৰময় হ'ব, চন্দ্ৰয়ো পোহৰ নিদিব, আকাশৰ পৰা তৰাবোৰ খহি পৰিব আৰু আকাশৰ পৰাক্ৰমবোৰ লৰোৱা হ'ব। যেতিয়া আকাশত মানুহৰ পুত্ৰৰ চিন প্ৰকাশিত হ'ব আৰু তেতিয়া পৃথিৱীৰ সকলো ফয়দে হিয়া ভকুৱাব আৰু আকাশৰ মেঘৰ ওপৰত মানুহৰ পুত্ৰক পৰাক্ৰম আৰু মহাপ্ৰতাপৰে অহা দেখিব। অ'কে, মেনি অফ দ্য গুড টিচাৰ এণ্ড প্ৰিচাৰবিলাকক মই শুনিছোঁ যে মঠিয়ে লিখা 24 মাত্ৰ একচুৱেলি যীশুখ্ৰীষ্ট অহাৰ যি চাইন তাৰ বিষয়ে কথা পাতি আছে বুলি তেওঁলোকে কয়। বাট মই যদি আপোনাক কওঁ, এই জিখাৰ কথা তেওঁ কৈছে যে যেতিয়া আকাশত মানুহৰ পুত্ৰৰ চিন প্ৰকাশিত হ'ব আৰু তেতিয়া পৃথিৱীৰ সকলো ফয়দে হিয়া ভকুৱাব, মানে তেওঁক দেখা পাব, আৰু মেঘৰ ওপৰত মানুহৰ পুত্ৰক পৰাক্ৰম মহাপ্ৰতাপেৰে অহা দেখিব। তাৰপিছত আপুনি 27 পঢ়ক, কিয়নো বিজুলী যেনেকৈ পূবফালৰ পৰা ওলাই পশ্চিমফাললৈ প্ৰকাশ কৰে তেনেকৈ মানুহৰ পুত্ৰৰ আগমন হ'ব। 2 কথা মিলা নাই, আপুনি দেখিছে 27 একচুৱেলি ৰেপচাৰ অফ দ্য চাৰ্চ হয়, আৰু যিটো 29-31 আপুনি পঢ়ি আছে এইটো গ্লৰিয়াছ বুলি কৈছে, ছেকেণ্ড টাইম বুলি কৈছে, ছেকেণ্ড ফেজ যিটো হয় এইটো যীশুখ্ৰীষ্টৰ আগমন হয় একচুৱেলি। আমেন, হাল্লেলুয়া, মই বিলিভ কৰোঁ আপুনি বুজি পাইছে একচুৱেলি। অ'কে, তো এতিয়া দ্য মোস্ট ইম্পৰ্টেণ্ট কুৱেশ্যনছ দেট অল খ্ৰীষ্টিয়ান ৱান্টছ টু ন', যে সকলো খ্ৰীষ্টিয়ানে এটা ইম্পৰ্টেণ্ট কুৱেশ্যন তেওঁলোকে জানিবলৈ ইচ্ছা কৰে। আমি সকলো খ্ৰীষ্টিয়ানে বিলিভ কৰোঁ যে ৰেপচাৰ অফ দ্য চাৰ্চ ইজ পচিবল, ইট উইল হেপেন এনি টাইম, বাট আমাৰ প্ৰশ্নটো হৈছে ৱেন, কেতিয়া ৰেপচাৰ হ'ব। অ'কে, চ' এই ৰেপচাৰৰ সময়ক লৈ পেলাই আমাৰ মাজত কিছুমান কণ্ট্ৰভাৰ্চি দেখা পোৱা যায়। তো সাম স্কলাৰ্ছ, কিছুমান স্কলাৰে প্ৰি ট্ৰিবুলেশ্যন ৰেপচাৰ বিলিভ কৰে, কিছুমানে মিড ট্ৰিবুলেশ্যন ৰেপচাৰ বিলিভ কৰে, কিছুমানে পষ্ট ট্ৰিবুলেশ্যন ৰেপচাৰ বিলিভ কৰে। চ' আপুনি যদি মোক সোধে আপুনি কি বিলিভ কৰে, চ' আই বিলিভ দ্য প্ৰি ট্ৰিবুলেশ্যন ৰেপচাৰ, ডেট মিনছ ৰেপচাৰ ট্ৰিবুলেশ্যনৰ আগত হ'ব এইটো মই বিলিভ কৰোঁ। কিয় যদি আপুনি প্ৰশ্ন কৰে, আই উইল গিভ ইউ দ্য প্ৰুফ একচুৱেলি, মই আপোনাক বাইবেলৰ পৰা প্ৰুফ কৰি দিম একচুৱেলি। অ'কে, চ' 1, যীশুখ্ৰীষ্ট নিজেই কৈছে, দ্য লৰ্ড জিজাছ হিমচেল্ফ প্ৰমিছ টু ডেলিভাৰ আছ ফ্ৰম দ্য ট্ৰিবুলেশ্যন একচুৱেলি। ট্ৰিবুলেশ্যনৰ পৰা তেওঁ উদ্ধাৰ কৰিবৰ কাৰণে নিজেই আমাক প্ৰমিছ কৰিছে। ৰেভেলেশ্যন 3:10 ইজ এ লেটাৰ অফ দ্য ক্ৰাইষ্ট টু দ্য চাৰ্চ অফ স্মাৰ্ণা, স্মাৰ্ণা মণ্ডলীলৈ যেওঁ যিটো চিঠি লিখিছিলে তাৰ 10 এনেকৈ কৈছে, তুমি মোৰ ধৈৰ্যৰ কথা পালন কৰা যি পৰীক্ষাৰ কাল পৃথিৱী নিবাসীবিলাকক পৰীক্ষা কৰিবৰ কাৰণে গোটেই জগতৰ ওপৰলৈ আহিবলৈ উদ্যত আছে, সেই কালৰ পৰা মই তোমাক ৰক্ষা কৰিম। প্ৰেইজ দ্য লৰ্ড, হাল্লেলুয়া। যীশুখ্ৰীষ্ট ইয়াত কৈছে যি
যি পরীক্ষার সময় বা যে ট্রেবলেশন এই পৃথিবীর লোকবিলাকর পৃথিবী প্রবাসীবিলাকর উপর আহিবলে আছে আর তারপরা মই তোমালোকক রক্ষা করিম। সো দিস ইজ দ্য ফার্স্ট রিজন উই বিলিভ আই বিলিভ দ্যাট র্যাপচার উইল টেক বিফোর দ্য ট্রেবলেশন, ট্রেবলেশনের আগত র্যাপচার হব। ওকে, নাম্বার টু, সেকেন্ড, ফার্স্ট থেসালোনিকিয়ান 1:10 এই কথা 10 পদত কৈছে, উই শুড ওয়েট ফর হিজ son from heaven whom he raised from the dead, even Jesus who delivered us from the world to come, বুলি কৈছে। অর্থাৎ যীশু খ্রিস্ট, যীশুৰ পুত্ৰ যাক মৃত্যুৰ পৰা তোলা হ'ল, আৰু সেই খ্রিস্টই বুলি কৈছে আমাক আহিবলগীয়া ক্ৰোধৰ পৰা ৰক্ষা কৰিব বুলি কৈছে। সো ঈশ্বৰৰ ক্ৰোধ আহিবলগীয়া পৃথিৱীত যেতিয়া আছে, সেই ক্ৰোধটো হৈছে ট্ৰিবিলেশ্যন সময়, একচুৱেলি মহাক্ৰোধ পৃথিৱীত প্ৰকাশিত হ'ব। নম্বৰ থ্ৰী, দ্য চাৰ্চ ব্ৰাইড অফ খ্ৰাইষ্ট বা যীশুৰ মণ্ডলী নট এপইণ্টেড ফৰ ৱাৰ্থ বুলি কৈছে, ৰেথ বুলি কোৱা হৈছে। অৰ্থাৎ তেওঁবিলাকে সেই ট্ৰিবুলেশ্যনৰ কাৰণে বা মহাক্লেশৰ কাৰণে তেওঁলোকক যুগুত কৰা হোৱা নাই। প্ৰথম থিচলৰ 5:9, গড ডিড নট এপইণ্ট আছ টু ৰেথ বাট টু অবটেইন ছালভেশ্যন থ্ৰু আৱাৰ লৰ্ড জিজাছ ক্ৰাইষ্ট। অ'কে, 5:9, প্ৰথম থিচলনকীয়া, কিয়নো আমি ক্ৰোধৰ পাত্ৰ হ'বলৈ নহয়, আমাৰ প্ৰভু যীশুখ্ৰীষ্টৰ দ্বাৰাই পৰিত্ৰাণ লাভ কৰিবলৈহে ঈশ্বৰে আমাক নিযুক্ত কৰিলে। প্ৰাইজ দ্য লৰ্ড। ঈশ্বৰে কৈছে যে আমাক ক্ৰোধৰ কাৰণে ঈশ্বৰে এপইণ্ট কৰা নাই, একচুৱেলি তেওঁ আমন্ত্ৰণ জনোৱা নাই, আমাক পৰিত্ৰাণৰ কাৰণে তেওঁ আহ্বান জনাইছে। আৰু এই ক্ৰোধৰ কথাটো যদি আমি পঢ়োঁ ৰেভেলেশ্যন 6 প্ৰকাশিত বাক্য 6:17-17 পঢ়িলে, তাত লিখিছে যেতিয়া সেই ট্ৰিবুলেশ্যনত মানুহবিলাকে থাকিব সেই মহাক্লেশত, আৰু তেওঁলোকে কৈছে যে সেই মেৰ পোৱালীৰ ক্ৰোধৰ পৰা আমাক কোনে বচাব একচুৱেলি, অৰ্থাৎ তেওঁলোকে ট্ৰিবুলেশ্যনৰ কথা পাতিছে। অ'কে, নম্বৰ 4, দেন আমি দেখিছোঁ যে 4 কাৰণটো মই কিয় প্ৰি ট্ৰিবুলেশ্যন বিলিভ কৰোঁ বুলি যদি আপুনি প্ৰশ্ন কৰে, দ্য চাৰ্চ ইজ এবচেণ্ট। আপুনি যদি দেখা চাই যে ৰেভেলেশ্যন যদি আপুনি পঢ়ে, প্ৰকাশিত বাক্য 4:18-18 আপুনি মণ্ডলীৰ নাম এবাৰো উল্লেখ নাপাব একচুৱেলি। অ'কে, 1:18-3 চাৰ্চ মণ্ডলী শব্দটো 17 উল্লেখ আছে একচুৱেলি। আৰু 4:1 যদি আমি পঢ়ি দিওঁ তেতিয়া আপুনি গম পাব তাত জোহনক ঈশ্বৰে এনেকুৱা কৈছে, আমি এবাৰ পঢ়িম 4:1। তাৰপাছত মই চাই দেখিলোঁ স্বৰ্গত এখন দুৱাৰ মেলা আছে, আৰু মোৰে সৈতে হোৱা কথা তুৰীৰ মাতৰ দৰে, যি মাত মই প্ৰথমে শুনিছিলোঁ তেনে মাতেৰে কোনোবাই মোক ক'লে ইয়ালৈ উঠি আহা, ইয়াৰ পাছত যি যি ঘটিব লাগে তাক মই ইয়াক তোমাক দেখুৱাওঁ বুলি কৈছে। অ'কে, ইটছ এ টাইপ অফ ৰেপচাৰ একচুৱেলি। যীশু যদি জোহনে যদি মণ্ডলীক ৰিপ্ৰেজেণ্ট কৰিছে ইয়াত স্বৰ্গৰ দুৱাৰ মেল খালে বুলি কৈছে, তেওঁক তুলি লৈ যোৱা হ'ল আৰু তাক কৈছে যে যি যি ঘটিবলগীয়া আছে মই ইয়াকে দেখুৱাওঁ তোমাক, আৰু আপুনি স্বৰ্গৰ দুৱাৰ মেল খোৱা কেতিয়াও নেদেখিব, আপুনি একেবাৰে গৈ পেলাই ৰেভেলেশ্যন 19:11 দেখা পাব একচুৱেলি। প্ৰকাশিত বাক্য 19:11 বুলি কৈছে, পুনৰবাৰ স্বৰ্গৰ দুৱাৰ মেল খাইছে, আৰু যেতিয়া যীশুখ্ৰীষ্ট তেওঁৰ লোকবিলাকৰ সৈতে নামি আহিছে। আৰু সেইকাৰণে আমি কৈছোঁ যে তেতিয়াহ'লে আমাৰ প্ৰশ্ন হৈছে যে চাৰ্চ ক'ত গ'ল তেতিয়াহ'লে, 4:18-18 চাৰ্চ ক'ত আছিলে? কাৰণ এইটো 4:18 যদি আমি চাওঁ তাৰ পিছতে বুলি কৈছে 6 গোটেই 18 গোটেই মহাক্লেশৰ সময় হয়, আৰু তাত চাৰ্চ মিছিং আছে একচুৱেলি, তাত আপুনি চাৰ্চক বিচাৰি নাপাব। দেট মিনছ চাৰ্চ হেজ বিন ৰেপচাৰ্ড একচুৱেলি, চাৰ্চক উঠাই লৈ যোৱা হ'ল। নম্বৰ 5, হোৱাট এবাউট দ্য Matthew 24:13-14-22? বহুতে প্ৰশ্ন কৰে যে অ'কে, যদি ৰেপচাৰ ট্ৰেবুলেশ্যনৰ আগত হ'ব লাগে তেতিয়াহ'লে মঠিয়ে লিখা 24:13-14 আৰু 22 প্ৰি বিষয়ে আপুনি কি ক'ব? লেটছ চি আমি কি ক'ম তাত। 13 কৈছে, কিন্তু যিজনে শেষলৈকে সহি থাকে সেইজনে পৰিত্ৰাণ পাব, আৰু সকলো জাতিলৈ শেষ হ'বলৈ ৰাইজৰ এই শুভবাৰ্তা গোটেই জগতত ঘোষণা কৰা হ'ব, তেতিয়াহে শেষ হ'ব। চ' কিছুমানে বিশ্বাস কৰে যে আমি সহ্য কৰি কৰি ট্ৰেবুলেশ্যনৰ কষ্টৰ মাজেৰে যেতিয়া আমি পাৰ হৈ যাম, সহ্য কৰি যাম, তেতিয়াহে আমি পৰিত্ৰাণ পাম। ন' দিছ ইজ নট টকিং এবাউট দেট। 22 কৈছে, আৰু সেই দিনৰ সংখ্যা কম নকৰা হ'লে কোনো প্ৰাণীৰ ৰক্ষা নহ'লহেঁতেন, কিন্তু মনোনীত লোকৰ নিমিত্তে সেইদিনৰ সংখ্যা কম কৰা হ'ব। গতিকে কিছুমানে ক'বলৈ বিচাৰে, চোৱা মনোনীত লোক মানে আমি খ্ৰীষ্টিয়ান লোকসকল একচুৱেলি, যীশুখ্ৰীষ্টই যে আমাক মাতিছে, গতিকে আমি সেই ট্ৰেবুলেশ্যনৰ মাজেৰে যাব লাগিব। অ'কে, বাইবেল ইজ নট চ' লাইক, বাইবেলে সেইটো কথা কোৱা নাই, ইটছ টকিং এবাউট দ্য ট্ৰেবুলেশ্যন পিৰিয়ড একচুৱেলি। অ'কে, মহাক্লেশৰ সময়ৰ কথা বৰ্ণনা কৰি আছে। আপুনি যদি গোটেই কণ্টেক্সট পঢ়ে তেতিয়া আপুনি গম পাব, ইটছ টকিং এবাউট দ্য ট্ৰিবুলেশ্যন পিৰিয়ড এণ্ড দেয়াৰ শ্বেল বি পিপল বুলি কৈছে। ট্ৰিবুলেশ্যনৰ সময়তো মানুহে পৰিত্ৰাণ পাব একচুৱেলি, দেটছ দ্য বাইবেল ছেজ একচুৱেলি। অ'কে, আৰু সেই সময়ত বুলি কৈছে যি অনুগ্ৰহ, পবিত্ৰ আত্মা আৰু ঈশ্বৰৰ অনুগ্ৰহ যিহুদী লোকবিলাকৰ ওপৰলৈ আহিব। ইয়াত যিটো শব্দ মনোনীত লোক বুলি কোৱা হৈছে, এই যিহুদী লোকবিলাকক কোৱা হৈছে একচুৱেলি। আমি যদি বাইবেল পঢ়িম তেতিয়াহ'লে ৰেভেলেশ্যন 7:14-14 কৈছে, 144,000 বিলিভাৰ্ছ বুলি কৈছে ট্ৰিবুলেশ্যনৰ মাজত একচুৱেলি, যেতিয়া মহাক্লেশ চলি থাকিব সেই সময়তে পৃথিৱীৰ পৰা বুলি কৈছে ৰেপচাৰ হ'ব। ডেট মিনছ তেওঁলোকে ট্ৰিবুলেশ্যনৰ মাজত যাব, আৰু তেওঁবিলাকে জিউইছ পিপল হ'ব একচুৱেলি, যিহুদী মানুহ হ'ব। 12 পৰা বুলি কৈছে, 12,000 এটলিষ্ট, আৰু সেই মানুহবিলাকেই যেতিয়া ট্ৰিবুলেশ্যনৰ টাইমত থাকিব তেওঁলোকে গছপেল প্ৰচাৰ কৰিব পৃথিৱীত একচুৱেলি, আৰু পবিত্ৰ আত্মা তেওঁবিলাকৰ জৰিয়তে মাইটিলি কাম কৰিব, আৰু সেই প্ৰচাৰকবিলাকক বুলি কৈছে বধ কৰা হ'ব। 1
144,000 ভাবি চাওক তেওঁলোকে যেতিয়া প্ৰচাৰ কৰিব বুলি কৈছে চ' দে উইল বি বিহেডেড ফৰ দ্য নেম অফ জিজাছ যীশুখ্ৰীষ্টৰ কাৰণে আৰু তেওঁবিলাকে সেই সময়ত ৰেপচাৰ হৈ যাব তাৰপিছতো আমি গম পাইছোঁ যে ৰেভেলেশ্যন 11:12 যদি আমি চাওঁ তেতিয়াহ'লে তাত ঈশ্বৰৰ দুজন সাক্ষী বুলি কৈছে তেওঁলোকক বধ কৰা হ'ব আৰু তিনিদিনৰ পিছত তেওঁলোকে পুনৰ জি উঠিব আৰু তেওঁবিলাক ৰেপচাৰ হৈ যাব বুলি কৈছে অ'কে আৰু সেইকাৰণে আমি গম পাইছোঁ যে এই পদ যিবিলাক আপোনাৰ কনফিউজ হৈ আছে ই একচুৱেলি ট্ৰেভেলেশ্যন পিৰিয়ডৰ বিষয়ে কৈ আছে মহাক্লেখৰ সময়ৰ কথা কৈ আছে চ' দিছ ইজ দ্য 5 পইণ্ট একচুৱেলি এই 5টা পইণ্ট আৰু মেনি মোৰ তাত আছে যদি আপুনি বিচাৰে আপোনাক আমি ক্লেৰিফাই কৰিম তো এটা কথা যদি ট্ৰেভেলেশ্যন যদি আপুনি পষ্ট ট্ৰেভেলেশ্যনত বিলিভ কৰে যে মহাক্লেখ হোৱাৰ পিছতহে আমি ৰেপচাৰ হ'ম অ'কে তেতিয়া বাইবেলে কৈছে যে যীশুখ্ৰীষ্ট মেঘৰথত তেওঁৰ বিশ্বাসীসকলৰ সৈতে নামি আহিব যদি ৰেপচাৰ মহাক্লেখৰ পিছতেই যদি ৰেপচাৰ হ'ব লাগে যদি আমি তেতিয়া কেতিয়া যাম একচুৱেলি স্বৰ্গলৈ আৰু কেতিয়া নামি আহিম আমি অ'কে যদি গতিকে আমি যেতিয়া প্ৰি ট্ৰিবুলেশ্যন বিলিভ কৰোঁ দেন অনলি দ্য স্ক্ৰিপচাৰ বুলি কৈছে বাইবেলৰ সকলো স্ক্ৰিপচাৰ মিলি যায় একচুৱেলি আৰু যদি আপুনি তাক পষ্ট ট্ৰিবুলেশ্যন বনাবলৈ আপুনি ইচ্ছা কৰে আপুনি বনাব পাৰিব বাট ইট উইল নট মেটচ একচুৱেলি এইটো মেটচ নকৰিব দেয়াৰ উইল ইনাফ ৰুম আপুনি ইমান ৰুম বিচাৰি পাব যে আপুনি কনফিউজ হৈ যাব একচুৱেলি অ'কে চ' আজি আমি Rapture of the church or bikhoye alochona korisu so rapture is the next event prithibit ami church ei jodasu aro next event tu hoise rapture and a more suggestion tu hoise moni jogo koso apnako koso don't miss the rapture at any cost jikono karonote boli koise apuni rapture miss koribo na lage keneke boli koise keneke apni rapture miss na koribo jodi apnaluke amar message jitu facebook ot ahi ase ami church bilakor bikhoye alochona kori asu 7 church in the revelation aro hei 7ta church or স্পিৰিচুৱেল কণ্ডিশ্যনছবিলাক আপোনালোকে গৈ পেলাই চাব পাৰিব আৰু তাত যি যি কথাবিলাক যীশুখ্ৰীষ্টই একচুৱেলি আপত্তি কৰিছে তেওঁ বেয়া পাইছে সেই কামবিলাক যদি আমি কাৰেক্ট কৰি দিওঁ তেতিয়াহ'লে উইল বি ৰেপচাৰ্ড একচুৱেলি সেই 7টা চাৰ্চেই হৈছে আমি ৰেপচাৰ কাৰণে প্ৰস্তুত হ'ব কাৰণে এটা কাৰিকুলাম নিচিনাকৈ একচুৱেলি আমি তাত চাম যে তেওঁবিলাকত সেই চাৰ্চবিলাকত যীশুখ্ৰীষ্টই প্ৰকৃততে কি কমপ্লেইন কৰিছে সেই কমপ্লেইনবিলাকক আমি চাম ইছ্যুছবিলাকক আমি ঠিক ঠাক কৰিম আৰু আমি ৰেডি হৈ থাকিম বুলি কৈছে লাষ্ট স্ক্ৰিপচাৰ আৰু এই স্ক্ৰিপচাৰ পঢ়ি মই শেষ কৰিম আজিৰ ছেশ্যন চ' এইটো স্ক্ৰিপচাৰটো হৈছে লোকে লিখা 22:37 ইয়াত কৈছে কিন্তু জীৱিকাৰ চিন্তা মত্ততা আৰু অপৰিমিত ভোজনৰ দ্বাৰাই তোমালোকৰ হৃদয় যেন ভাৰাগ্ৰস্ত নহয় আৰু ফান্দৰ নিচিনা সেই দিন তোমালোকলৈ যেন অকস্মাতে নাহে এইকাৰণে তোমালোকে নিজলৈ সাৱধান থাকিবা কিয়নো সেইদিন গোটেই পৃথিৱীত বসতি কৰা লোকবিলাকৰ ওপৰলৈ আহিব যীশুখ্ৰীষ্টই কৈ আছে যে সেইদিন মানে সেই মহাক্লেখৰ দিনটো বা যীশুখ্ৰীষ্টৰ আগমন যে তোমালোকৰ ওচৰত যাতে চুৰৰ নিচিনা নাহে আৰু সেই দিনটো বুলি কৈছে নেক্সট কথাটো কৈছে ট্ৰিবুলেশ্যন সকলো পৃথিৱীৰ মানুহৰ ওপৰত আহিব কিন্তু এই সকলো ঘটিবলগীয়া ঘটনাৰ পৰা তোমালোকে হাৰিবলৈ মানে বাচিবলৈ আৰু মানুহৰ পুত্ৰৰ আগত থিয় হ'বলৈ যেন সমৰ্থ হোৱা এই নিমিত্তে সকলো সময়তে পৰ দি প্ৰাৰ্থনা কৰি থাকিবা ডেট মিনচ ইছৰোৱে কৈছে ৰেডি থাকিবা আৰু পৰ দি পেলাই প্ৰাৰ্থনা কৰি থাকিবা কাৰণ মই তোমালোকক আত্মাত পবিত্ৰ আত্মাৰে জনাই থাকিম একচুৱেলি অ'কে আৰু সেইকাৰণে চাৰ্চ বি কণ্টিনিউৱাছলি কনচিষ্টেণ্ট ইন প্ৰেয়াৰ এণ্ড বিলিভ দ্য লৰ্ড ঈশ্বৰক আপুনি বিশ্বাস কৰক পবিত্ৰ আত্মাই আপোনাক সেই ছিজন আৰু টাইমবিলাক জনাব এণ্ড আই অলছ' মই আপোনাক ছাজেষ্ট কৰিছোঁ গ' টু দ্য 7 চাৰ্চেছ সেই 7টা মণ্ডলীৰ বিষয়ে যে আমি আলোচনা কৰিছোঁ এণ্ড চি গ' দেয়াৰ এণ্ড বি ব্লেছড একচুৱেলি আমি মই বিলিভ কৰোঁ যে আজিৰ ঈশ্বৰ বাইকৈ আপোনাক মিনিষ্টাৰ কৰিছে গড ব্লেছ ইউ অল আমি প্ৰাৰ্থনা কৰি পেলাই আজিৰ ছেশ্যন শেষ কৰিম ফাদাৰ গড থেংক ইউ প্ৰভু তোমাৰ বাইকৈ তুমি পৰিচৰ্যা কৰাৰ কাৰণে হলি স্পিৰিট থেংক ইউ ভেৰি মাছ এণ্ড যিমানে প্ৰভু তোমাৰ মাত শুনিছে অল আৰ ব্লেছড আৰু যিমানে শুনিব প্ৰভু যিমান দিনলৈকে প্ৰভু এই মেছেজ পৃথিৱীত থাকিব দ্য মমেণ্ট যিমান মানুহে ইয়াক শুনিব প্ৰভু এভৰি টাইম দে উইল বি ৰিফ্লেছ ফাদাৰ গড দে উইল গেট ক্লিয়াৰ আণ্ডাৰষ্টেণ্ডিং প্ৰভু ক্লিয়াৰ কনচেপ্ট তেওঁলোকে পাব এনে যীশুৰ নামত মই প্ৰাৰ্থনা কৰিছোঁ আমেন আমেন